আমি আছো মথুরাপুরত আৰু আমি এতিয়া টেঙা খাম আমি আপোনালোকক দেখাম এতিয়া টেঙা কেনেকৈ ছিঙি কেনেকৈ খাম বলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ পাঠকে এতিয়া টেঙাটো ছিঙি আছে ভৰপূৰ টেঙা বুলি কৈছো একদম চাপ চাপতে লাগিছে এই গছডালত ধুনীয়াকৈ এতিয়া আমি এতিয়া এইটো কিয়ত কৰিম আমি মিক্সিত গুড়া কৰিম না হেৰি পটাত পটাত বটি দিবি পটাত বটে যাব ন আমি আপোনালোকে যে দেখিলে ভৰপূৰ ছিঙিব যোৱালৈকে পটাত বতা ভৰপূৰ এতিয়া ৰেডি হৈছে এতিয়া আমি একদম মজা ভৰপূৰ খাব ওলাইছোঁ এতিয়া আপোনালোকে আহিব পাৰে যদি খায় মজা লাগিছে